হ্যালো এভরিওয়ান, আপনাদের সকলকে মোর অন্য একটা ভিডিওতে স্বাগত জানাইছো। আজি মই আপনাদের মাজলে লৈ আনিছো ঘরতে সহজে বনাব পৰা এটা আইসিং কেকর ভিডিও। আৰু মইনো কেনেকৈ কেকটো আইসিং কৰিলো তেন্তে চাওঁ হওকচোন। আৰু কেক আইসিং কৰিবৰ বাবে মই লৈছো ডিলাইট হুইপিং ক্রিম আৰু ইলেকট্রিক হ্যান্ড ব্লেন্ডারে ভালদৰে ক্রিম কিনি মিডিয়াম স্পীডত অলপ সময় বিট কৰি লৈছো। তাৰ পিছত 5 মিনিট মান বিট কৰিলে হৈ যাব। দেখিছেনে আপোনালোকে অলপমান ক্ৰীমখিনি ফুলি আহিছে আৰু অলপ পিছতে হৈ যাব ক্ৰীমখিনি ভালদৰে ফেটা। তাৰপিছত ধুনীয়াকৈ আপোনালোকে কেকত আইচিং কৰিব পাৰে আৰু আপোনালোকে যি শ্বেপ দিব বিচাৰে তেনেকুৱা দিব পাৰিব। তেন্তে চাই যাওক ভিডিঅ'টো আগলৈ। ক্ৰীমখিনি ফেটা হৈ গ'ল, ধুনীয়াকৈ শ্বেপ লৈছে। এয়া দেখিছেনে আপোনালোকে, আৰু চাই যাওক আগলৈ। আৰু এয়া মোৰ কেকটো এবাৰ ইমান ভাল নহ'ল, মানে চেপেটা হ'ল কেকটো, সেইকাৰণে মই দুটা শ্লাইড কৰি লৈছোঁ। তাৰপিছত ধুনীয়াকৈ মাজে মাজে কেমেৰাটো অফ হৈ যায়, সেইকাৰণে ভালকৈ দেখাব পৰা নাই। আৰু এইফালে চুগাৰ চিৰাপ লগাই পিনি ক্ৰীম লগাই ল'লোঁ আৰু ওপৰ লেয়াৰটো দিছোঁ তাত। এতিয়া মই আগবঢ়াইছোঁ এই ভিডিঅ'টি। পিছত যেতিয়া ভালকৈ বনাব পৰা হ'ম তেতিয়া আপোনালোকলৈ আৰু মই এনেকুৱা ভিডিঅ' আগবঢ়াম বুলি ভাবিছোঁ। তেন্তে চাওকচোন ভিডিঅ'টি আগলৈ। Thank you.
ক্ৰীমত পিংক কালাৰ পিংক ফুড কালাৰ মিক্স কৰি লৈছোঁ। মিক্স কৰি লৈ পিনে তাৰপিছত চাইজৰ কাগজে ফাৰ্ষ্ট যোনখিনি ফুল আঁকিছিলোঁ সেইখিনি কৰোঁতে আকৌ ভিডিঅ' আকৌ কেমেৰাটো অফ হৈ গ'ল, তাকে এনেই আপোনালোকক অকণমান অকণমান দেখাব পাৰিছোঁ। তাকে মই এতিয়া ৰোজ ডিজাইনটো দিছোঁ। মই এই ৰোজ ডিজাইন মানে ৰোজ নজলটো ফাৰ্ষ্ট টাইম ইউজ কৰিছোঁ, সেইকাৰণে ইমান মোৰ ভাল হোৱা নাই। তাকে এনেকুৱাকৈ বনাবলৈ বহুত আশা আছিল, তাকে আৰু যি পাৰিছোঁ তাকে বনাইছোঁ। আৰু ভিডিঅ'টি চাই যাওক তেন্তে। এনেকৈয়ে মই গোটেই কেকটোতে ৰোজকেইপাহ বনাই লৈছোঁ।